So finally, YouTube or tokare kinilu iPhone. Etia mane mur bhagor kaliona notun iPhone tore video korisu milagei nai to ei aru moi goi ase sivsagar aitu ola fresh lage na hekane ahe mane dulole. Hello everyone and welcome back to my YouTube channel. Hokoluke notun ta vlog like swagatam janai sakha karu hokole aji vlog tu sai bhal pabo. Start korisu ake ba ready hoi mela efale hatot eta polythin efale bhontiu hol ready ko jaba ha goinu pa gao efale sao sao etu bhal lagise oke tab tu bhal lagise bidya papar pen pini papar munalo efale bhonti agoti ake ulai gol ya dekhiu bhalo lagise. I am going to go to the house. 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 আৰু হুমাই এটো একদম পাই যাব আমাৰ ঘৰলৈ আহিলে আৰু হেলমেট ইয়ে মিল গিয়া মেৰা হেলমেট ফুল এলেক্সক বাই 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 আমি কবা দলে মানে একদম মনছন মাৰি দিয়ে এবলে পিটু পিটু বাই তো মা বৰ অকলে নাথাকে যিহেতু আইতা আহি আছে হি হেকানে সানসতে আমি বুলু গৈ আহুগে কাৰণ ধুনিয়াকে আইতা লগত মা আৰু আইতা দিন থাকিব পাৰিব ভন্টি গোল কেটা স্কুটিখন চলাব কলু Ekuno ya. Mo fielder di team no. Sa? Iman di ne mo lakwa so. Seriously, dunia isao. Eh, do dunia isao na mo di jani? Nice, nice. Mane? Nice to meet you. Oh. Ito balas le. Mula las ni si ni. Oh, Pinky, mula las kori si. Here, Pinky, the got pura sa. I hear Pinna long along sa. Like this area. Sata Bonani Milly, this here. Huh? My one is any. Pinky, one more last day of festival. Exam today. Total of all as I know. কেনে কো মানে হব লাগিব ক ভাৰে বিজি থাকে ন অকমান তো বিয়স্তাখিনি মানে আকো 5 তাৰিখৰ পৰা আৰম্ভ হব যে তাৰ মাজতে আহিছো তাইক লগ কৰিম বুলি স্পেশালি আৰু এফলে তো কোন কি কিবা বলা আনে কিম যে আৰু একো খাব লাগিছে আমাৰ ঘৰ থাকি লবা একো খাব আহিছে বলে একো নাই কোদে ন কি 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 কিম লড়া পটা বলে দামি মানুহৰ দামি ফোন আমাৰ নকা হুৱাগেই নাই মিলাগেই নাই গুতাই গুতাই কইব নোৱাইছো মিলিছে মিলিব দিয়া দুখনিয়া সাধু মুকে নাই তো ফ্ল্যাশ তো গেলে হৈছে তোক মই ক্যামেরাত চাওলি হাবিছো মই ফ্ল্যাশ তো মারি এনেকে সরে জি হলে বাহ আপো নাকে সাবন লাগে ও তো মু ফোনতে কলি কলি আহ গম পা নাই এটো বগা আইছে স ফ্ল্যাশ তো রাইছে বাবা অরিজিনাল আইছো গৰু কভার লাগি আছে এটো তো অরিজিনাল আইছো জানো ধুনীয়াকে চাহা খালো চাহা খাই বৈ আকৌ অকমান ভাবিছো ওলাই যাওঁ মানে পিংকীৰ লগত বহুত দিন ক'তো ওলাই মেলি যোৱা নাই নহয় সেইকাৰণে ভাবিছো এতিয়া যিহেতু অকণ টাইম লৈ আহিছো ৰাতিটো আমাৰ হাতত সময় আছে ৰাতিটোতো ফুৰিব নোৱাৰো এতিয়া সন্ধিয়া 7টা বাজিলে বাৰু তথাপিও যিহেতু দিনটো দীঘল ইমান সোনকালে ৰাতি নহয় এইফালে পিংকীও ৰেডি হৈছে আৰু এইফালে মই এইফালে ভণ্টি তিনিজনী অকণমান ওলাই যাওঁ
মূলক লৈ যাওঁ, মানে কি আমাৰ শিৱসাগৰৰ পুখুৰীৰ পাৰত ৰাতি বিশেষকৈ বিৰাট ধুনীয়া লাগে। তো এতিয়া মানে মোৰ ভাগৰ কালি অনা নতুন আইফোনটোৰে ভিডিঅ' কৰিছোঁ। এই আৰু মই গৈ আছোঁ শিৱসাগৰ টাউনৰ ফুটপাথত, মানে এতিয়া অকণমান ফুটনি মৰা ভিডিঅ' মাৰি মানে বনাব লাগিব যে ফুটনিটো মাৰি পেলাই মানে মানুহক দেখাই দেখাই ভিডিঅ' বনাইছোঁ। আইফোন যে মানে লাষ্ট টাইম লগা নাই মানে এতিয়া, সেইকাৰণে বনাইছোঁ। সঁচা কথাটো হ'ল এইকেইদিন মানুহেই নাই আচলতে, সেইকাৰণে এনেকৈ বনাই গৈ আছোঁ। তো আমি তিনিজনী গৈ আছোঁ শিৱসাগৰ দৌলৰ ওচৰত, তাত মানে ৰাতি ভিউটো বহুত ধুনীয়া আহে। তো আপোনালোককো দেখুৱাম। তুমি লাজ কৰিছা নেকি? নাই কৰা, লাজ নকৰিবা, মোৰ লগত থাকিলে লাজ কৰিব দৰকাৰ নাই। আহি আহি ৰাস্তাতে ইয়াতে মন্দিৰত আমাৰ কিবা এটা প্ৰগ্ৰেম হৈ আছিলে, মাজতে ভাবিলে সেৱা এটা কৰি থৈ যাওঁ। সিহঁতি যে খিচিৰি দেখি পিনে সেৱা কৰিব সোমালে, খিচিৰি খাব নাপাব বুলি কি ক'লি আকৌ বা কৈ দিম। আৰু ইয়াতে একচুৱেলি পাতিছেগৈ তাকে গম পোৱা নাই, কিন্তু দেখি সোমাই গ'লো। তো ইয়াতে পুৰা মানুহ ভিৰ লাগি আছে বাৰু। তো যাওঁ বাহিৰত, বাহিৰত খিচিৰি আছে। মাই গড, হাত পৰি গ'ল। খিচিৰি দেখি ৰখিব নোৱাৰিলে এটা প্ৰাণীও, খিচিৰিত একদম মানে একদম টাউনৰ মাজতে এনেকৈ চাম্পিনা চামুচত, হোটেলতো নাখায়, হোটেলৰ বাহিৰত এনেকৈ খাই দিলে। তহঁতো ৰাখোঁ বুলি চবেই কয়, পিংকি তোৰ নকয় নেকি? আহি পালোহি দৌল, আৰু দৌলৰ ভিতৰখন এতিয়া পূৰা চুনচান হৈ আছে, আৰু বাহিৰত মানে পূৰা মানুহৰ ভিৰ লাগি আছে। পৰিৱেশ সেইটো মানে গৰমৰ দিন যে, সেইকাৰণে মানে বাহিৰত গোটেই মানুহবোৰ সন্ধিয়া টাইমত দৌলত আহে, অকণমান ফ্ৰেছ মাইণ্ডটো অলপ ফ্ৰেছ লাগে ন, সেইকাৰণে আহে মানে দৌললৈ। আৰু পৰিৱেশটো এতিয়া এনেকুৱা, ভিতৰত ওলালোঁ আমি যিহেতু বহুত বেছি দেৰিকৈ আহিছিলোঁ দৌলৰ গেটত তলা মাৰিব ল'লে। এইবিলাক পৰ্যটকৰ মানুহ, মানে স্কুলৰ এক্সকাৰ্চনত অহা ষ্টুডেণ্ট হয় এইবিলাক, তো গেট তলা মাৰিব ল'লে। আৰু ইহঁতে যোন ৰেলছটো ভিতৰত বনাব নোৱাৰিলে যে, কেনে বাহিৰত বনাবলৈ ষ্টাৰ্ট কৰিছে আকৌ। তো যামগৈ আৰু বনাই মেলি, এতিয়া ওলাই গৈ আছোঁ ডাইৰেক্ট পিংকেটৰ ঘৰত যাম, কিবা এটা খাম বুলি ভাবিছিলোঁ। সেইটো খোৱা নহ'ব, কাৰণ খিচিৰি খাই পেট ভৰিলে নাই ভৰা। পিংকি বোলে খিচিৰি খাই পেট ভৰা নাই, কিবা খাবও পাৰোঁ, চাই লওঁ বাৰু। বাকী টাউনৰ পৰিৱেশ এতিয়া ৰাতি এয়া আৰু, চবে দোকান পোহাৰ বন্ধ কৰিলে, সেয়াই আৰু। ৰাতি ভাত খাবৰে হ'ল, আৰু এইফালে পিংকে ধুনীয়াকৈ বনাই পূৰা ৰেডি কৰি মেলি দিছে। এই মই অথনি অহাৰ পৰা অকল লেকচাৰ মাৰি আছোঁ, অকণোতে সহায় কৰি দিয়া নাই দিয়ে, বেছিদিনে চব অকলে অকলে নিজে কৰিলে। মই এবাৰ সুধিছিলোঁ কিবা কৰি দিওঁ নেকি, তাই একো নক'লে, সেইকাৰণে মই একো নকৰিলোঁ। বাকী অকলে অকলে ইমান ধুনীয়াকৈ সজাই মেলি দিছে, ধুনীয়াকৈ চবেই একেলগে মানে খাই লওঁ, তাৰপিছত চবেই আকৌ আড্ডা মাৰি আপোনালোকৰ লগত লৈ ল'ম। তো অকলে অকলে বনাই মেলি দিছে বিচাৰিজনী, এতিয়া খোৱাটোতো লগত খাবা ন, লগতে খাম। তো আমাৰ এয়া ঘৰটো এলাহৰ নিচিনাকৈ শুই থাকে, ইয়াতো এলেহুৱাৰ নিচিনা শুই আছে। তো ভাত পানী খাই উঠিলোঁ ধুনীয়াকৈ, মেগীজনীও খালোঁ, মাহঁতেও খালে, সকলোৱে ভাত পানী খালে। ভাত পানী খাই উঠোঁতে উঠোঁতে 11টা বাজি গ'লগৈ, বহুত টাইম হৈ গ'ল, মানে লেকচাৰবিলাকো ওলাই ন, বহুত ধুনীয়া কিবাকিবি পঢ়িলোঁ আমি গোটেইখিনি লগ লাগি বহুত দিনৰ মূৰত। এইফালে মানে আমাৰ আইফোন লৈ বিজি মানুহ ন, এপইণ্টমেণ্ট ল'ব লাগিব ন, আইফোন থকা মানুহ এতিয়া। আৰে আইফোন মানে এইটো ধনী মানুহ ন, মই কি বুজি গম পোৱা নাই, মই মানে এতিয়া মই এইটো ভিতৰতে আপলোড কৰিম ন, তাত থাম্বনেইলত মই আইফোনটো লগাম, মানে মই লগাই পেলাই দিম আৰু। কি বুলি দিম, ইউটিউবৰ টকাৰে কিনিলোঁ আইফোন 12 ৰনি, ইউটিউবৰ টকাৰে কিনিলোঁ আইফোন 12, ন ন চৰি 12 নহয় 11। তো মই এনেকৈ থাম্বনেইল দিম, চ' ফাইনেলি ইউটিউবৰ টকাৰে কিনিলোঁ আইফোন 11। তো আমি বিজনেছ দিনা পাৰি লৈ পেলাই একেবাৰে শুবই ল'লোঁ আৰু, মানে কথা চথা পাতি আছিলোঁ, কথা পাতি মেলি শেষ। তো ভাবিলোঁ এতিয়া শুই যাওঁ, বিৰাট টোপনি ধৰিছে, আৰু মানে ভাতটো খোৱাৰ পিছতে মোৰ টোপনি আহিছিল। তথাপিও অলপ যেন তেন কথা পাতিলোঁ, আৰু এইফালে ভণ্টি পূৰা টেঞ্চ হৈ আছে, মানে আমি এটা এপ্লাই কৰিছিলোঁ এক্সাম এটাৰ কাৰণে, আৰু তাতে মানে কিয় হ'ল, তাইৰ ভাগৰ
যিখন আধাৰ কাৰ্ড, আধাৰ কাৰ্ডখনত তাইৰ নামটো ভুলকৈ আহিলে আৰু সেই তাইৰ নামটোৰ কাৰণে বহুত কিবাকিবি জেগাতে খেলি মেলি হৈছেও বাৰু, কিন্তু এইবাৰ মানে অকণমান বেছি প্ৰব্লেম দেখাই দিছে। তো চেঞ্জ কৰিবৰ কাৰণে দিলে 20 ডেজৰ টাইম দিছিলে, 1 মান্থ কমপ্লিট হ'ল, এতিয়ালৈকে অহা নাই। আমি খবৰ কৰিব লাগিব, অকণমান টেঞ্চ হৈ আছে সেইকাৰণে। বাকী শুই যাওঁ, ভিডিঅ'টো চাই লওঁ, হেক কৰিব পাৰোঁ, কণ্টিনিউ কৰিব পাৰোঁ, কি কৰোঁ কৰিম। তো বৰ্তমান শুই যাওঁ, তো গুড নাইট।